ভিডিঅ'টো এতিয়া নহয়, ছেপ্টেম্বৰ মাহৰ হয়। প্ৰথমবাৰ তাইক আমি গুৱাহাটীলৈ যেতিয়া ট্ৰিটমেণ্টৰ কাৰণে লৈ গৈছিলোঁ তেতিয়াৰ হয়। চাওকচোন তাই কিমান সৰু আছিলে আৰু কিমান মৰম লগা। আৰু কৈছোঁ যে মনটো খুবেই বেয়া আছিলে, মানে তাইৰ গাটো খুব বেয়া আছিলে। আমি ইয়াত দেখাই উপায় নাপায় আমি আকৌ তালৈ গুৱাহাটীলৈ লৈ গৈছিলোঁ। আৰু গুৱাহাটীত গৈহে গম পাইছিলোঁ তাইৰ বেমাৰটোৰ কথা, যে এইটো তাইৰ বেমাৰ আছে, ইয়াত কোনো ধৰিব নোৱাৰিলে। তাৰপিছতে সেয়া আৰু ভাবিলোঁ যে ট্ৰেইন জাৰ্ণি যিহেতু প্ৰথম ফ্লাইটৰ জাৰ্ণিটো ৰাখিছিলোঁ, ট্ৰেইন জাৰ্ণিটো ৰাখি থওঁ। সেই যে ৰাখিলোঁ তেনেকৈ ভিডিঅ'বোৰ দিয়াই নহ'লে। আৰু সেইদিনাখন মোবাইলটো খুচৰি থাকোঁতে পটকৈ ভিডিঅ'টো পালোঁ আৰু ভাবিলোঁ আপলোড কৰোঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ তাইৰ ফাৰ্ষ্ট জাৰ্ণিটো। পাছলৈ তাইও চাব পাৰিব। আৰু ট্ৰেইনত মানে আমাৰ লগতে এঘৰ মানুহ গৈছিলে, সিহঁতে যে তাইক ইমান মৰম কৰিলে নহয়। এয়া তাইক কেনেকৈ খেলাই আছে দেখিছে। তেন্তে এয়া আছিলে তাইৰ প্ৰথম ট্ৰেইন জাৰ্ণি।